চাওক, কটাক্ষ কৰা যিটো চৰিত্ৰ বিজেপিৰ, সেইটো আপুনি যদি ঐতিহাসিকভাৱে বিশ্লেষণ কৰে আপুনি দেখিব যে ৰামায়ণতো ৰাৱণে ৰামক খুব কটাক্ষ কৰিছিলে, ইমানেই কটাক্ষ কৰিছিলে যদি সেই কটাক্ষত ৰাম বিচলিত হ'লহেঁতেন তে সীতা উদ্ধাৰ নহ'লহেঁতেন। মহাভাৰততো আপুনি দেখিব যে দুৰ্যোধনে ভগৱান শ্ৰীকৃষ্ণক ইমান কটাক্ষ কৰিছিলে যে বন্দী পৰ্যন্ত কৰিছিলে, আৰু যদি দ্ৰৌপদীৰ বস্ত্ৰহন নহ'লহেঁতেন, কৃষ্ণক যদি ইমান কটাক্ষ কৰি পেলাই বন্দী নকৰিলেহেঁতেন, হয়তো মহাভাৰতৰ যুদ্ধ নহ'লহেঁতেন। গতিকে এওঁলোকৰ এই গোটেই চৰিত্ৰটো আহিছে ৰাৱণ আৰু দুৰ্যোধনৰ পৰা। আৰু সেইকাৰণে আজি কেইদিনমান আগত আপুনি দেখিব বিজেপিৰ এজন জ্যেষ্ঠ বিধায়ক পদ্ম হাজৰিকা, তেওঁ গাঁৱৰ ৰাইজে এটা ভাও দিছিলে দুৰ্যোধনৰ। এখন ভাওনাত কিমান ভাও থাকে, যুধিষ্ঠিৰ, অৰ্জুন, কৃষ্ণ, কিন্তু বিজেপিৰ নেতাক এতিয়া গাঁৱৰ মানুহে দুৰ্যোধনৰ ভাও দিয়া আৰম্ভ কৰিছে। কিয় দুৰ্যোধনৰ ভাও দিছে? ৰাইজে বুজিছে যে এই দুৰ্যোধনৰ ৰাজত্ব চলিছে। গতিকে এওঁলোকে দুৰ্যোধনৰ চৰিত্ৰটো ভালকৈ, আৰু পেপাৰতো পঢ়িছোঁ যে পদ্ম হাজৰিকাই বোলে দুৰ্যোধনৰ চৰিত্ৰটো খুব ভালকৈ ফুটাই তুলিছে। তাৰমানে তেওঁলোকৰ চৰিত্ৰগতভাৱে, আভ্যন্তৰীণভাৱে তেওঁলোক দুৰ্যোধনলৈ পৰ্যবেক্ষিত হৈছে। গতিকে তেওঁলোকৰ পৰা আপুনি কটাক্ষতকৈ বেলেগ কি আশা কৰিব? বিজেপি এক প্ৰকাৰ হতাশ হৈছে নেকি কংগ্ৰেছৰ এই যাত্ৰাক লৈ? হতাশ কংগ্ৰেছৰ যাত্ৰাক লৈ হোৱা নাই, হতাশ হৈছে ৰাইজৰ উগ্ৰ ৰূপ দেখি পেলাই। হতাশ হৈছে ৰাইজে তেওঁলোকৰ পৰা যে আঁতৰি যাবলৈ আৰম্ভ কৰিছে সেইকাৰণে। কেনেকুৱা আশাবাদী আপোনালোকে পৰৱৰ্তী? আমি আশাবাদী পদযাত্ৰা দিনক দিনে ভাল হ'ব, কালিতকৈ আজি ভাল হ'ব, আজিতকৈ কালিলৈ ভাল হ'ব। ৰাইজৰ সমাগম বৃদ্ধি পাব, ৰাইজৰ সহযোগিতা বৃদ্ধি পাইছে, আৰু ৰাইজে বাটৰ কাষত যেতিয়া গৈ আছোঁ বিভিন্ন ধৰণৰ ডকুমেণ্ট দিছে, বিভিন্ন ধৰণৰ পৰামৰ্শ দিছে, বিভিন্ন ধৰণৰ প্ৰশ্ন ৰাইজে চৰকাৰখনলৈ আমাৰ জৰিয়তে উত্থাপন কৰিছে। মই লাহে লাহে কথাবিলাক আপোনালোকৰ জৰিয়তে কম। মই টাইম এইটোকো ধন্যবাদ দিছোঁ যে আপোনালোকে বিজেপিৰ কটাক্ষখিনিও দেখাই আছে, লগতে আমাৰো যি যাত্ৰা সেয়া সমানো দেখাইছে। আমাৰ অসমৰ সংবাদ মাধ্যমৰ যিটো নিৰপেক্ষ আৰু বলিষ্ঠ ভূমিকা, তাক মই সঁচাকৈ আন্তৰিকতাই ধন্যবাদ দিছোঁ। আৰু যিহেতু ধুবুৰীৰ পৰা শদিয়ালৈকে এই যাত্ৰা আপোনালোকে এটা হাতত লৈছে, ধুবুৰীত কেনেকুৱা সঁহাৰি পাইছে ৰাইজে? চাওক, ধুবুৰীত সকলোতকৈ ভাল লাগিলে যে মহামায়া মন্দিৰত গৈ তাৰ পূজাৰীসকলৰ যি ধৰণৰ কথা বতৰা, চিন্তা চৰ্চা, তাৰ দাঁতি কাষৰীয়া মানুহৰ যি চিন্তা চৰ্চা, গুৰুদ্বাৰত গৈ য'ত যিখন গুৰুদ্বাৰত মহাপুৰুষ শংকৰদেৱ আৰু গুৰু নানকৰ পবিত্ৰ মিলনস্থলী, য'ত শংকৰদেৱ আৰু গুৰু নানকে বহি ধৰ্ম চৰ্চা কৰিছিলে, তাত গৈ তেওঁলোকৰ পৰা যিখিনি জ্ঞান পালোঁ, যিখিনি পৰামৰ্শ পালোঁ, আজি পাণবাৰী মছজিদ য'ত দেশৰ পুৰাতত্ব বিভাগে পৰিচালিত কৰে, এই পাণবাৰী মছজিদৰ সেই সময়ত আজিৰ পৰা 600 বছৰ আগত অসমৰ মানুহৰ কাৰিকৰী জ্ঞান কিমান আছিলে, তাৰ যিটো আভাস, তাৰ যিটো চিন্তা, মানুহৰ যিটো দৰ্শন, আজি মহাপুৰুষ শংকৰদেৱে প্ৰতিষ্ঠা কৰা ৰামুৰাই সত্ৰ, আজি সেই ৰামুৰাই সত্ৰৰ মানুহৰ কালি যিটো দুখ অন্তৰত, যে 3 বাৰ মুখ্যমন্ত্ৰীক মাতিছিলে ৰামুৰাই সত্ৰলৈ, 3 মাহ কীৰ্তনঘৰৰ চাকি নজ্বলিলে, ৰাইজে ভাবিছিলে, সত্ৰাধিকাৰ পূৰ্বে ভাবিছিলে মুখ্যমন্ত্ৰী আহিলে চাকিঘৰ জ্বলাম, নাহিলে মুখ্যমন্ত্ৰী। সেইকাৰণে বিজেপিয়ে গম নাপায় যে ইয়াত যে শংকৰদেৱে প্ৰতিষ্ঠা কৰা সত্ৰ আছে, ইয়াত যিখন গুৰুদ্বাৰ আছে, ইয়াত বিশ্বৰ মানুহ আহে, বিশ্ব পৰ্যটকৰ স্থলী। আজি পাণবাৰী মছজিদ এইটো কেৱল মছজিদ নহয়, আমাৰ জাতীয় গৌৰৱ, যাক পুৰাতত্ব বিভাগে সংৰক্ষণ কৰিছে। আজি মহামায়া মন্দিৰ উত্তৰ পূৰ্বাঞ্চলৰ দ্বিতীয় শ্ৰেষ্ঠ সৰ্বশক্তিশালী শক্তিপীঠ, কামাখ্যা, মা কামাখ্যাৰ পিছত। আজি এই জেগাবিলাকৰ কথা বিজেপিয়ে নাজানে, মুখ্যমন্ত্ৰীয়ে জানে। মুখ্যমন্ত্ৰীয়ে হয়তো বিজেপিয়ে এইসকল মুখপত্ৰ শিকোৱা নাই যে ধুবুৰীৰ ঐতিহ্য, ধুবুৰীৰ ইতিহাস, ধুবুৰীৰ পৰম্পৰা, ধুবুৰীৰ সংস্কৃতি, এই ধুবুৰী তেওঁলোকে গোলোকগঞ্জৰ মানুহ হাঁহে, গোলোকগঞ্জৰ পৰা হিন্দু মানুহ এম এল এ হৈছে তেওঁলোকৰ ভুল নীতিৰ কাৰণে, এই ধুবুৰীৰ পৰা হিন্দু মানুহ এম এল এ হৈছে। কোনে জিকাইছিলে হিন্দু মানুহক? গোলোকগঞ্জত হিন্দু মানুহ এম এল এ কোনে জিকাইছিল? গৌৰীপুৰৰ পৰা হিন্দু মানুহ এম এল এ কোনে জিকি? এই ভুল নীতি, যি সময়ত তেওঁলোকে জাত পাতৰ নামত এ আৰ ডি এফৰ সৈতে মিলি বিভাজন সৃষ্টি কৰিলে, তেওঁলোকে বিচাৰে, তেওঁলোকে ঠিকাত দিব বিচাৰে ধুবুৰীক এ আৰ ডি এফৰ হাতত। বিজেপিয়ে জানি শুনি পৰিকল্পিতভাৱে এ আই ডি এফক ধুবুৰীৰ ঠিকা দিব বিচাৰে ৰাজনীতি। সেই ঠিকা আমি বন্ধ হ'বলৈ নিদিওঁ, আমি ধুবুৰী মানুহক সিদ্ধান্ত দিম, ধুবুৰী মানুহক সিদ্ধান্ত ল'ম যে ধুবুৰী মানুহে সিদ্ধান্ত ল'ব যে ইয়াত আচলতে ইয়াৰ সংস্কৃতি, ইয়াৰ পৰম্পৰা, ইয়াৰ ঐতিহ্য, ইয়াৰ ৰীতি নীতি, ইয়াৰ ইতিহাস ধুবুৰী মানুহৰ নেতৃত্বত, ধুবুৰী মানুহৰ নিজৰ আত্মসন্মান, স্বাভিমান ৰক্ষাৰ এখন নতুন যুদ্ধ কালিৰ পৰা আৰম্ভ হৈছে। আপুনি কালি এটা কথা কৈছিলে যে ৰাতিপুৱা হ'লে ধুবুৰী জিলাত দেখা যায়, ৰাতিপুৱা হ'লে মছজিদত আজান দিয়ে, সন্ধিয়া হ'লে ঘণ্টি বাজে। এই মিলন ভূমি ধুবুৰী জিলাখনত এটা বিভাজনৰ সৃষ্টি কৰাৰ মূলতে বিজেপি নেকি? চাওক, ধুবুৰী একমাত্ৰ জেগা য'ত অহৰ্নিশে 24x7 গ্ৰন্থশ্ৰীৰ অধ্যয়ন হৈ থাকে। মই আৰু ভাৰতবৰ্ষৰ এই গ'ল্ডেন টেম্পলক বাদ দি ক'ত ক'ত এনেকুৱা জেগা আছে নাজানো। ধুবুৰী এখন জেগা, মোৰ গাৰ নোম শিয়ৰি যায় এই কথা ভাবিলে
যে ইয়াত অন অহ নিশে গ্রন্থশ্বরী অধ্যয়ন হয়, ইয়াত অহনিশে পানবাড়ী মসজিদ খোলা থাকে, ইয়াত অহনিশে আমার শঙ্করদেবর জন্মস্থানত পূজা পাঠ হয়, নাম কীর্তন হয়, ইয়াত মহামায়া মন্দির বন্ধ নকৰে।